ভূমিস্খলনৰ পুনৰ নিহত হল আন এগৰাকী যুৱতী। খাৰগুলিৰ হিৰিম্বাপুৰত ভূমিস্খলনত নিহত হল যুৱতীগৰাকী। ভূমিস্খলনত নিহত যুৱতীগৰাকীৰ নাম হৈছে প্ৰিয়ংকা বড়ো। গুৱাহাটী কলেজৰ ছাত্ৰী আছিল নিহত প্ৰিয়ংকা বড়ো। 2015 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল প্ৰিয়ংকা। সংগীত বিভাগত ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল প্ৰিয়ংকাই। শাস্ত্ৰীয় আৰু লোকনৃত্যতো পাৰ্গত আছিল প্ৰিয়ংকা। ঘৰৰ ওপৰত খহি পৰিল পাহাৰৰ মাটি। নেৰানেপেৰা বৰষুণৰ বাবে মহানগৰীৰ ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলন। শুকুৰবাৰৰ ভূমিস্খলনত কাহিলিপাৰাত এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু আজি পুনৰ এই ভূমিস্খলনত পুৱা প্ৰায় 6:30 বজাত এগৰাকী মেধাৱী ছাত্ৰীয়ে প্ৰাণ হেৰুৱালে খাৰঘুলিৰ হিৰিম্বাপুৰত। ২০১৫ চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা এই যুৱতীগৰাকীয়ে গুৱাহাটী কলেজত অধ্যয়ন কৰি আছিল। এই ছাত্ৰীগৰাকীয়ে আজি পুৱাৰ ভাগত ভূমিস্খলন প্ৰত্যক্ষ কৰিবলৈ যোৱাৰ সময়তেই নাৰিকল গছ বাগৰি পৰি অৰ্থাৎ পাহাৰৰ মাটি আৱৰি ধৰিছিল যুৱতীগৰাকীক আৰু তাৰ কিছু সময় পিছতে কৰুণ মৃত্যু খাবতি লয় এই মেধাৱী ছাত্ৰীগৰাকীয়ে। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলনৰ ঘটনা ধাৰাবাহিকভাৱে সংঘটিত হৈছে। খাৰগুলি বিশেষকৈ স্পৰ্শকাতৰ স্থান হিচাপে চিহ্নিত। খাৰগুলি কেইবাটাও স্থান ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা হৈছে। কিন্তু তাৰ পিছতো ৰাইজৰ মাজত যেন সজাগ সচেতনতাৰ অভাৱ আৰু তাৰ বাবে এনে কৰুণ ঘটনা প্ৰায়ে সংঘটিত হৈছে গুৱাহাটী মহানগৰীত। আমি জনাত প্ৰিয়ংকা অতি মেৰিটৰিয়াছ আৰু কৃতি ছাত্ৰী আছিল। গুৱাহাটী কলেজত পঢ়িছিলে, তাৰ মাটিৰ ফট গৈছিলে। এই ফট যোৱা সেই ছোৱালীজনীক কদাল বা এনেকৈ বেলচাই দি মানে ই কৰি পেলাই উলিয়াই লৈ আনিছিল। উলিয়াই লৈ আনি অলপমান মানে জীৱটো আছিলে। তাৰপিছত আমি হ'ব যে ভাল হ'ব পাৰে এনেকুৱা অলপ সন্দেহ কৰি পেলাই এইটো অট' ৰিক্সা এখনেৰে মানে মেডিকেল কলেজত লৈ যোৱা হৈছিলে আৰু তাতে অন দা ৱে বোধহয় মৃত্যুবৰণ কৰিলে। তাতে ডক্টৰে ক'লে যে এইটো অলৰেডি মানে মৃত্যুবৰণ কৰিছে। ইফালে গুৱাহাটীৰ গীতানগৰৰ ভগদত্ত পথতো ভয়ংকৰ ভূমিস্খলন। ঘৰৰ ওপৰত ভাগি পৰিল এটা পথ। আৰুতি তালুকদা নামৰ মহিলাগৰাকীৰ ভাড়াতীয়াৰ ঘৰত ভাগি পৰিল পথ। 2016 চনতে নিৰ্মাণ কৰা হৈছিল পথটো। ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰিল এটা পৰিয়াল। প্ৰায় 100টা পৰিয়াল আছে ভগদত্ত পথত। আমি পথচোৱা দেখুৱাইছো এক্সক্লুচিভ দৃশ্য। এই পথচোৱা এনেদৰে ভাগি পৰিছে। বাসগৃহৰ ওপৰত ভাগি পৰিল পথচোৱা আৰু পথচোৱা ভাগি পৰাত মুহূৰ্তৰ ভিতৰতে এটা পৰিয়ালৰ বাসগৃহৰ কিছু ক্ষয় ক্ষতি হয়। কিন্তু কথম্পি প্ৰাণ ৰক্ষা পৰে এটা পৰিয়ালৰ আৰু পৰিয়ালটো কোনোমতে প্ৰাণ ৰক্ষা পৰে যদিও সমগ্ৰ অঞ্চলটো তীব্ৰ আতংক বিৰাজ কৰে। এই পথচোৱা 2016 চনত নিৰ্মাণ কৰা হৈছিল। নেৰানেপেৰা বৰষুণ অব্যাহত আছে গুৱাহাটীত আৰু তেনে সময়তে ধাৰাবাহিকভাৱে গুৱাহাটীৰ বিভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। এয়া ভগদত্ত পথ আৰু ভগদত্ত পথ ভাগি পৰিল এটা পৰিয়ালৰ বাসগৃহত। আৰুতি তালুকদা নামৰ মহিলাগৰাকীৰ ভাড়াতীয়াৰ ঘৰত এনেদৰে পথচোৱা ভাগি পৰাত কথম্পি প্ৰাণ ৰক্ষা পৰিছে। কোনো লোক হতাহত হোৱা নাই। সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই গীতানগৰৰ ভগদত্ত পথত সংঘটিত হোৱা এই ভূমিস্খলনৰ ঘটনাত। আৰু তাৰ পিছতে তীব্ৰ আতংক বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত। ইতিমধ্যে আমি জনাইছো যে গুৱাহাটী মহানগৰীত 2টা দিনৰ ভূমিস্খলনৰ ঘটনাত এগৰাকী মহিলাৰ মৃত্যু হয় আৰু আজি পুৱাৰ ভাগত এগৰাকী যুৱতীৰ মৃত্যু হয়। দুদিনত দুগৰাকীৰ মৃত্যু মহানগৰীত ভূমিস্খলনৰ ঘটনাত আৰু আজি এয়া গীতানগৰৰ ভগদত্ত পথত সংঘটিত হয় এই ভয়ংকৰ ভূমিস্খলন। ইতিমধ্যে পাহাৰ অঞ্চলত অতি বিপদজনকভাৱে গৃহ নিৰ্মাণ বা পথ নিৰ্মাণ কৰাক কেন্দ্ৰ কৰি এনেধৰণৰ ঘটনা প্ৰায় সংঘটিত হৈ আহিছে গুৱাহাটী মহানগৰীত। 2016 চনত এই পথচোৱা নিৰ্মাণ কৰা হৈছিল যদিও কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল। পথচোৱা নিৰ্মাণ কৰাৰ ক্ষেত্ৰত যি গাৰ্ড ৱালৰ ব্যৱস্থা কৰিব লাগে তেনে কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত নেৰানেপেৰা বৰষুণৰ বাবেই এনেদৰে খহি পৰিল এই পথচোৱা। 2016 চনত নিৰ্মাণ কৰা এই পথচোৱা খহি পৰাত এতিয়া যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে ভগদত্ত পথত। আমি সেই বাসগৃহটো দেখুৱাইছো। বাসগৃহটোৰ এটা অংশ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হয়। সৌভাগ্যক্ৰমে কোনো লোক হতাহত নহল এই ভয়ংকৰ ভূমিস্খলনত। শুকুৰবাৰৰ পৰা মহানগৰীৰ কেইবাটাও স্থানত সংঘটিত হৈছে ভূমিস্খলন। মহানগৰীৰ কাহিলিপাৰা, মালিগাঁও, খাৰঘুলি আৰু এইবাৰ গীতানগৰৰ ভগদত্ত পথত এই ভূমিস্খলন।
কাৰ্যক্ৰম এই গাড়ীডাল বিকাৰ সময়তে হোৱা নাছিলে এইখনে প্ৰায় মিনিমাম 25 ফুট মান ওখ হ'ব এতিয়া আপোনালোকে জানে এই 25 ফুট ওখ ৱাল এখনত ইয়াৰ ব্ৰেথটো মিনিমাম 1 মিটাৰ হ'ব লাগে গতিকে ইয়াৰ দেখিছে 1 মিটাৰ নাই ইয়াতে ইয়াতে 1.5 ফুটো নাই কৈছে তাৰপিছত এই ৱালখনত বিম নাইকা পোষ্ট নাইকা গতিকে এইটো বিকাৰ সম্পূৰ্ণ বিকাৰ সন্মুখতে হোৱা নাইকা এইটো সম্পূৰ্ণ মানে মানে কি ক'ম আৰু মানে কোৱাৰ হকা নাই কাৰ ভুল আচলতে এইটো কাৰ ভুল বুলি ভাবে আপোনাৰ এইটো যিজনে যিয়ে বনাইছে এইটো বনোৱাৰ ভুল হৈছে কেতিয়া বনাইছিলে এইটো খবৰ দিলে খবৰ দিছে পুলিচ প্ৰশাসনৰ মানুহ আহি গল আৰু গাঁওবোৰ আহি কিনে সুধি চাই গৈছে এতিয়া তেওঁলোকে কি ব্যৱস্থা কৰে এতিয়া আহি কিনে কিবা কৰে নে নকৰে এইটো গম নাপাওঁ অৱস্থাত আছে ইয়াৰ বিষয়ে আপোনালোকে জনাইছিল নাই প্ৰশাসনক আগতে তেনেকুৱাকে জনোৱা হোৱা নাই প্ৰশাসনক বা যোৱা ৰাতি এইটো হেৰি হোৱাৰ পিছতে হল তেনেকুৱাকে আগতে জনোৱা হোৱা নাই আগত মানে আমাৰ বহুদিন আগৰ পৰা তাৰমানে এই নালাটোৰ এইখিনি অলপ কোণাটোত মানে ভাঙা আছিলে তেতিয়াৰ পৰা আমি অলপ আলোচনা কৰি আছিলোঁ বোলে কিবা অলপ কাম কৰিব লাগিব এনে এই দুদিনৰ পৰাহে বস্তুটো অলপ মানে বেছি মানে হেৰি হৈছিল এতিয়া আজি কিবা এটা চিন্তা কৰি আছিলোঁ ৰাতি 12টা বজাত মানে এই ঘটনাটো হৈয়ে গ'ল আৰু হতাহতি একো হোৱা নাই মানুহৰ একো হোৱা নাই কিন্তু ঘৰটো বাথৰুম এটা ভাঙি গৈছে আৰু আজি মানুহৰ আল্টিমেটলি বেলেগত শ্বিফ্ট কৰিব ভাড়াঘৰৰ মানুহ আৰু ভূমিস্খলনৰ খবৰ এইবাৰ ডিগবৈৰ পৰা ডিগবৈৰ IOCৰ চিকিৎসালয়ৰ পথত সংঘটিত হৈছে এক ভয়ংকৰ ভূমিস্খলন নেৰানেপেৰা বৰষুণৰ ফলত অসম অইল সংমণ্ডলৰ অধীনৰ একমাত্ৰ চিকিৎসালয়খনলৈ যোৱা পথটো সম্পূৰ্ণৰূপে বৰ্তমান বিচ্ছিন্ন হৈ পৰিছে পথৰ ওপৰত উভালি পৰিছে বিদ্যুতৰ খুঁটা প্ৰকাণ্ড গছ ভূমিস্খলনৰ ফলত আতংকিত হৈ পৰিছে ৰাইজ ভূমিস্খলনৰ ঘটনাত ডিগবৈ IOCৰ চিকিৎসালয়ৰ পথত এই ভয়ংকৰ ভূমিস্খলন নেৰানেপেৰা বৰষুণৰ ফলত অসম অইল সংমণ্ডলৰ অধীনৰ একমাত্ৰ চিকিৎসালয়খনলৈ যোৱাৰ পথটো সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে আৰু পথৰ ওপৰত উভালি পৰিছে বিদ্যুতৰ খুঁটা আৰু প্ৰকাণ্ড প্ৰকাণ্ড গছ ভূমিস্খলনৰ ফলত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ আৰু এই সন্দৰ্ভত অধিক খবৰ জনাব পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সৈতে ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰীণা মুষলধাৰা বৰষুণৰ ফলত সমগ্ৰ অসমতে যি বানপানীৰ সৃষ্টি হৈছে সেই বানপানী ভয়াৱহতাৰ পিছতে দেখা গৈছে ভয়াৱহ ৰূপত ভূমিস্খলনৰ ঘটনা দেখা যায় তৈলনগৈ ডিগবৈত অসম অইল সংমণ্ডলৰ অধীনত যিখন চিকিৎসালয় আছিল যিখন ব্ৰিটিছৰ দিনতে নিৰ্মাণ কৰা হৈছিল সেই চিকিৎসালয়খনত এতিয়া দেখা গৈছে যি মূল পথ সেই মূল পথৰ লগতে বিকল্প হিচাপে যি পথ আছিল সেই দুয়োটা পথৰে ভয়ানকৰূপে যি ভূমিস্খলন হিমস্খলনৰ ঘটনা দেখা গৈছে সমগ্ৰ পৰিৱেশ যি মোক সহযোগী তেওঁ দেখাবলৈ চেষ্টা কৰিব যিধৰণে ভূমিস্খলন আছে দেখা গৈছে যে প্ৰকাণ্ড প্ৰকাণ্ড যি গছ সেই গছসমূহ তেনেদৰে উঘালি পৰিছে আৰু যি বিদ্যুতৰ খুঁটা সেই বিদ্যুতৰ খুঁটা পৰ্যন্ত উঘালি পৰিছে আৰু দেখা যায় এনে সময়তে যিধৰণে এই চিকিৎসালয়খনত যি নিৰাপত্তাৰক্ষী আছিল সুৰক্ষা দিবৰ বাবে চিকিৎসালয়খনত তেওঁলোকৰ যি গৃহ আছিল সেই গৃহটো হঠাৎ এনেকৈ ভাঙি পৰিছে খহি পৰিছে সমগ্ৰ অঞ্চলটোকে ভয়াৱহ ৰূপত ধাৰণ কৰিছে কিয়নো এই চিকিৎসালয়খনে এক মূল পদ আছিল এই পথছোৱা আৰু এই পথছোৱা হঠাৎ এনেদৰে ভূমিস্খলনৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে আৰু যিহেতু ৰোগী এই পথে দিয়ে সমগ্ৰ অঞ্চলৰ ৰোগী এই পথে দিয়ে যিহেতু এই চিকিৎসালয়খনত চিকিৎসাৰ বাবে আহে আৰু দেখা গৈছে আজি এই চিকিৎসালয়খনৰ মূল পথৰ বহুত দূৰতে তেওঁ এনেদৰে বাঁহ বান্ধি দিয়া হৈছে যিহেতু প্ৰৱেশ নিষেধ লিখা হৈছে গতিকে চিকিৎসালয়খনলৈ এতিয়া ৰোগী অহাটো এক ভয়ানক কথা হৈ পৰিছে তাৰ উপৰিও দেখা যায় এই পথছোৱাৰে যিধৰণৰ ঘটনা সংঘটিত হৈছে ভূমিস্খলন এতিয়াও বহুত হৈয়ে আছে কাৰণ এতিয়া সহজে এই পথছোৱা নিৰ্মাণ কৰাটো ইমান সহজ নাই কিয়নো যিহেতু ধাৰাসাৰ বৰষুণৰ সময়ত যিজনে বানপানী সমস্যাই প্ৰবল সমস্যাৰূপে দেখা দিছে ঠিক তেনে সময়তে ডিগবৈ চহৰত এনেদৰে ভূমিস্খলনৰ ঘটনা এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু এফালে ভূমিস্খলন আৰু আনফালে কৰোণা ভাইৰাছৰ মহামাৰীৰ মাজতে উজনিৰ নামনিত বানৰ সংহাৰ ডিব্ৰুগড়ৰ খবৰ ডিব্ৰুগড়ৰ বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে পঞ্চম দিনাও পানীৰ তলত অৰ্ধ শতাংশ অঞ্চল প্ৰলয়ংকাৰী বানৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ একাংশ বানাক্ৰান্ত আশ্ৰয় ল'বলগীয়া হৈছে আশ্ৰয় শিবিৰত কণ কণ শিশুৰ পৰা বৃদ্ধ বৃদ্ধালৈকে সকলোৱে আশ্ৰয় ল'বলগীয়া হৈছে শিবিৰত ডিব্ৰুগড় চহৰৰ মাজমজিয়াত অৱস্থিত ডিব্ৰুগড় বাংলা উচ্চ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈছে প্ৰায় 75 গৰাকী বানাক্ৰান্তই
ডিব্ৰুগড়ত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বানাক্ৰান্তৰ মাজত হাহাকাৰ অৱস্থা আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। বানাক্ৰান্তৰ 80% অধিক স্থান বৰ্তমান পানীৰ কবলত। ডিব্ৰুগড়ৰ এই বান পৰিস্থিতিৰ বিষয়ে অধিক আমাক জনাব আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই। ডিব্ৰুগড় চহৰত বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে। এতিয়াও 80% ভূমি পানীৰ তলত ডুব গৈ আছে। ইয়াৰ সমান্তৰালকৈ দেখা গৈছে বানাক্ৰান্তৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। একাংশ বানাক্ৰান্তই আশ্ৰয় শিবিৰত আশ্ৰয় লোৱাৰ বিপৰীতে একাংশই আকৌ মথাউৰিত আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান আছো ডিব্ৰুগড় মাছমজিয়াত থকা ডিব্ৰুগড় বাংলা উচ্চ মাধ্যমিক বিদ্যালয় আশ্ৰয় শিবিৰত। আৰু এনেধৰণে দেখা গৈছে এই আশ্ৰয় শিবিৰত বহু বানাক্ৰান্তই আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। আৰু প্ৰায় 75 গৰাকী ইয়াত বানাক্ৰান্ত আছে এই আশ্ৰয় শিবিৰত আছে। আমি প্ৰথমতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনালোক কেতিয়াৰ পৰা ইয়াত আছে? আমি 3 দিন হৈ গ'ল ইয়াত আছো। 3 দিন আছো। কেনেকুৱা ইয়াত থকা খোৱাৰ ব্যৱস্থা কেনেকুৱা ধৰণে পাইছে আপোনালোকে? ভালে আছে। আৰু আৰু কিমান আপোনালোক আহিছিলে ক'ৰ পৰা? আমি ডিব্ৰুগড় পুলিচ ৰিজাৰ্ভ। পুলিচ ৰিজাৰ্ভৰ পৰা। আৰু এটা কথা ক'ব লাগিব যে ডিব্ৰুগড় চহৰখনৰ প্ৰায় 80% এতিয়াও ভূমি পানীৰ তলত আৰু 80% ৰাইজ এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। আমি চেষ্টা কৰিম ইয়াৰ যি আশ্ৰয় শিবিৰৰ ভিতৰৰ দৃশ্যাংশ কিছু ল'বলৈ চেষ্টা কৰিম। এনেধৰণে আশ্ৰয় শিবিৰত আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। আৰু ক'ব লাগিব গৃহ বাৰী সকলো পানীৰ তলত ডুব যোৱাৰ পিছত এনেধৰণে আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে। কণ শিশুৰ পৰা বৃদ্ধালৈকে বয়োবৃদ্ধ সকলো এনেধৰণে আশ্ৰয় শিবিৰত থকা পৰিলক্ষিত হৈছে। মই এগৰাকী আপোনাৰ ওচৰলৈ আহিছোঁ, বয়সস্থ মহিলা এগৰাকী আছে। পানীত ঘৰ ডুব গ'ল আপোনালোকৰ? হয়। এতিয়া ইয়াত থাকিবলগীয়া হৈছে? হয়। কেতিয়ালৈকে থাকিব লাগিব আপোনালোকে? এতিয়া যেতিয়ালৈকে পানী অকণমান ওলাই গ'লে, ঘৰৰ পৰা পানী যদি আঁতৰি গ'লে আমি গুচি যাম। আপোনাৰ সকলো ঘৰ ডুবি গ'ল নেকি? হয়। বাৰী চাৰি? বাৰী চাৰিটো নাই, আমি চৰকাৰৰ ঘৰত আছো। পুলিচ ৰিজাৰ্ভত থাকো, তাৰমানে ঘৰটো আমাৰ পানী গোটেই সোমাই গৈছে। বিচনা পাতি, কাগজ পত্ৰ এইচব মানে বেয়াই হৈ গ'ল। ইয়াত মানে খুব আৰু মেনেজমেণ্ট নিজে যিটো পানী আছে আমাৰ ইয়াত টিউবৱেলত পানী খোৱা সেই বস্তুটো মানে অলপ আমাৰ অসুবিধা হৈছে। বাকী আৰু যেনে তেনে পানীত আৰু কাটিব লাগিব দিনটো। চৰকাৰৰ সাহায্যত মানে আমাৰ আই পি এছ ডাঙৰীয়া আৰক্ষী চাৱনি আছে, তেখেতক ধন্যবাদ দিম। তেখেতে আমাক থাকিবলৈ ইয়াত যি ব্যৱস্থা কৰি দিছে সেইকাৰণে তেখেতক ধন্যবাদ দিছোঁ। বাকী আৰু অলপ টিউবৱেলৰ যদি আমাৰ সুবিধা কৰি দিয়ে পানীৰ কাৰণে তেতিয়া বেছি সুবিধা হ'ব। তেখেতক মই ধন্যবাদ দিছোঁ যে আমাক থকা ব্যৱস্থাটো কৰি দিছে সেইটো সময়ত। নিশ্চয়কৈ ক'ব লাগিব যেতিয়ালৈকে বান পৰিস্থিতি উন্নত নহয় তেতিয়ালৈকে আশ্ৰয় শিবিৰত এনেদৰে থাকিব লাগিব। মই আৰু এটা দৃশ্য দেখাবলৈ বিচাৰিম, কেমেৰাপাৰ্চন দিনেশে দেখুৱাব। এনেধৰণে আশ্ৰয় শিবিৰৰ চোতালতো এনেধৰণে পানী সোমাইছে বৰ্তমান। আৰু ক'ব লাগিব যে আশ্ৰয় শিবিৰতো পানী হোৱাৰ সম্ভাৱনা আছে, যদিহে ইয়াতকৈ বেছি বান পৰিস্থিতি বেয়ালৈ ঢাল খায় তেনেহ'লে এনে আশ্ৰয় শিবিৰতো হাহাকাৰ অৱস্থা সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। এনেদৰে ক'ব লাগিব ডিব্ৰুগড় বাংলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ সমান্তৰালকৈ বিভিন্ন প্ৰান্তত এতিয়া যি আশ্ৰয় শিবিৰ স্থাপন কৰিছে জিলা প্ৰশাসনৰ ফালৰ পৰা, এনেধৰণে এতিয়া বানাক্ৰান্তই হাহাকাৰ কৰিবলগীয়া হৈছে। আৰু চৰকাৰে সুবিধা প্ৰদান কৰিছে যদিও আৰু অধিক সুবিধাৰ ৰাজ্যে দাবী কৰিছে। জনাইছো আপোনাক এই মুহূৰ্তত। আৰু ইফালে তিনিচুকীয়াৰ ঢলা চৈখোৱাত বান বিধ্বস্ত পৰিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ। বিগত কেইবাদিন ধৰি হোৱা নেৰেনেপেৰা বৰষুণৰ বাবে জলমগ্ন হৈ পৰিছে শদিয়া সমষ্টিৰ অন্তৰ্গত ঢলা চৈখোৱা অঞ্চল। কেইবাখনো গাঁও বানে বুৰাই পেলোৱাত আশ্ৰয় শিবিৰত দিন অতিবাহিত কৰিছে বান বিধ্বস্ত লোকসকলে। কিন্তু ইমানৰ পাছতো প্ৰশাসনৰ তৰফৰ পৰা কোনো ধৰণৰ চৰকাৰী সাহায্য নোপোৱাত ক্ষোভিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল, আৰু যাৰ বাবে প্ৰতিকূল বতৰকো নেওচি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে শিশুৰ পৰা বৃদ্ধলৈকে। এনে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত বিধায়ক বলিন চেতিয়াই আজিলৈকে ক্ষতিগ্ৰস্ত লোকসকলৰ সমস্যাৰ বুজ ল'বলৈ অহা নাই বুলি অভিযোগ উত্থাপন কৰে ভুক্তভোগীসকলে। আমাৰ বিধায়ক আপোনাৰ বলিন চেতিয়াদেৱ, তেওঁও অহা নাই। 9 নম্বৰ ৱাৰ্ডত আপোনাৰ 4 নম্বৰ মেম্বাৰো অহা নাই, মেম্বাৰো অহা নাই, গাঁওবুঢ়াও অহা নাই। গাঁওবুঢ়াৰ পৰা এইখন আমাৰ চব 9 নম্বৰ মানুহখিনিয়ে গাঁওবুঢ়াৰ পৰা গৈ কিনে তেওঁ ৰিচিভ কৰি আনিলে, গাঁওবুঢ়াৰ পৰা এইখন ৰিচিভ কৰি আনিলে। ৰিচিভ কৰি অনাৰ পিছতো কিয় এই মানুহখিনিক এঘৰীয়া কৰিছে, এঘৰীয়া কিয় কৰিছে মোক এই আমাৰ বিধায়ক ছাৰে এইটো জনাব লাগিব। আমাৰ ৰাইজক কেলে আহি কিনে ইয়াত এটাও এবাৰো তেওঁ আহি কিনে ইয়াত চকু দিয়া নাই? মানে এই মানুহখিনি কি মানুহ নহয় নেকি?
এওঁলোকক কি জন্তু হিচাপে হেৰি কৈছেনি আপোনালোকে যে ৰাষ্ট্ৰ ঘাই পদপদ কৈছিলে হয় কোনোবাই চৰকাৰী বিষয় আহিছিলে নেকি কোনো অহা নাই ইয়াত কোনো অহা নাই আমাৰ অকল প্ৰশাসন আহিছিলে প্ৰশাসনে আমাক হেৰি দিছে যে আমি কালি গাঁওবুঢ়াক এখন এপ্লিকেশ্যন দিম এপ্লিকেশ্যন দিয়াৰ পিছত যদি ইয়াত যদি ৰেচন পাতি নাহে তেতিয়াহ'লে আমি আকৌ পদ কি নাম আপোনাৰ গাঁওবুঢ়াৰ আমাৰ গাঁওবুঢ়া বানেশ্বৰ সোণোৱাল রাজ্যের ভিন্ন প্রান্তর বানত কক বকাইছে তিনিচুকীয়া কাকপথারবাসী নেরেনে পড়া বরষুণের ফলত সম্পূর্ণরূপে জলমগ্ন হয়েছে মাইথং মৃদংপাড়া হাঁহখাটি আদি অঞ্চল ফলত বানাক্রান্ত রাজ্যের মাজত সৃষ্টি হয়েছে এক হাহাকার পরিস্থিতির পশুধনক খাদ্য যোগাড় করব নয়া বিপাঙত পরিছে গরাকী সকল বানত ক্ষতিগ্রস্ত হওয়া লোক ক্ষিপ্রতারে উদ্ধার অভিযান চলায় নিরাপদ স্থানলে নিয়ার পর্যাপ্ত পরিমাণের খাদ্য যোগান ধরবল আহ্বান জানাইছে সদৌ মরাণ ছাত্র সন্থায় আমি অনুরোধ করছো যে সরকারে আমাক অকমানও চাই দিব গরু ছাগলীখিন কারণে প্রতিপাল হলেও আমাক ব্যবস্থা করে দিব লাগে যদি অবস্থা হয়েছে আমার এটা বেমার আশঙ্কা খুবই বেশি ঘন হয়েছে সেখানে আমার স্বাস্থ্য বিভাগেও আমাক অকমান স্বাস্থ্যর পরীক্ষার কারণে ব্যবস্থা লোক লাগে মানুষও খাব পৰা নাই আর গরু ছাগলীও খাবলে পৰা নাই এনেকুৱা গপ বসবাস কৰি আছোঁ আমি পি ডব্লিউ আলি কাষত চৰকাৰে একো চকু মেলি চোৱা নাই আৰু তাৎক্ষণিকভাৱে সকলোবিলাক ঠাইত তেওঁলোকৰ নিৰাপদ স্থানত যাতে শিবিৰ ব্যৱস্থা গ্ৰহণ কৰি দিয়ে তেওঁলোকৰ সেই শিবিৰবিলাকত খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় সামগ্ৰী যাতে পৰ্যাপ্ত পৰিমাণৰ যোগান ধৰে তাৰ কাৰণে আমি হনুমান চতন ঠাই দাবী জনাইছোঁ বছৰৰ তৃতীয়টো বানৰ কবলত হোজাইৰ বিস্তীৰ্ণ অঞ্চল ফেনে ফুটুকাৰে উফন্দি উঠা কপিলীৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছে জিলাখনৰ বহুকেইটা অঞ্চল গড়কাপ্তানি পথৰ ওপৰেৰে পানী বাগৰত ব্যাহত হৈ পৰিছে যাতায়াত নিৰাপদ স্থান বিচাৰি আশ্ৰয় লৈছে বন্যহস্তিৰ এটা বৃহৎ জাকে তৃতীয়বাৰৰ বাবে বানৰ কবলত পৰাত পানী ধাহ নচৰা অৱস্থা হৈছে বানাক্ৰান্তসকলৰ মাজত আৰু এই সন্দৰ্ভত হোজাইৰ বান পৰিস্থিতি সন্দৰ্ভত আমাৰ সাংবাদিক প্ৰণৱজ্যোতি শৰ্মাৰ এক ৰিপৰ্ট আগবঢ়াই দিনটোৰ শিৰোনামৰ পৰা বিদায় লৈছো অবশ্যই হোজাইৰ বিস্তীর্ণ এলাকায় ইতিমধ্যে বানপানীর কবলত আর কপিলে যে খংহারী রূপ ধারণ করেছিল খংহারী রূপে ইতিমধ্যে প্লাবিত করে তুলিছে হোজাইৰ বিস্তীর্ণ অঞ্চল আর ইতিমধ্যে মই উপস্থিত আছো হোজাই আর তুমপ্রেম সংযোগী যে গড়কাপ্তানি পথ আছে সেই গড়কাপ্তানি পথত আর দেখা গেছে সেই গড়কাপ্তানি পথরেও ইতিমধ্যে পানি বাগরিছে আর বিভিন্ন অঞ্চল ইতিমধ্যে প্লাবিত হয়ে পড়ছে অন্য প্রাণী ইতিমধ্যে বনাঞ্চলত থাকিব নোৱাৰি তেওঁলোকে দিক বিদিক হেরুৱাইছে কিয়নো কুমপ্রেং আর হোজাই সংযোগী গড়কাপ্তানি পথৰ কাষত থকা যে থেফলাগুড়ি সংরক্ষিত বনাঞ্চল আছে সেই থেফলাগুড়ি বনাঞ্চলত ইতিমধ্যে পানী সোমাই পৰিছে আর সোমাই পড়ার যখন যিকেইটাই বন্য প্রাণী সেই সংরক্ষিত বনাঞ্চলত আছে সেইকেইখানের মজত এক হাহাকামৰ পরিস্থিতি সৃষ্টি হয়েছে আমি ইতিমধ্যে সেই হাতির এটা যাক দেখিছিল বানপানীর মাজত আবদ্ধ হয়ে গেছিল আর বানপানীর মাজত আছে সেই দৃশ্য আমি বন্দী করেছো আর ইতিমধ্যে